প্ৰথমে আমি কিছুমান লাইন মাৰিব লিখিব লাগিব। এইটো এংগুলৰ পৰা কমেও এশ বাৰ আৰু এইটো এংগুলৰ পৰা ইয়াৰ পিছতে আমি ৰাউণ্ড একে লিখিব লাগিব। এতিয়া আমি এটা কথা চাব লাগিব, ৰাউণ্ডটো আমি কেনেদৰে কিয় পাওঁ, এনেকৈ ওখতকৈ আমি চিধাকৈ একেটা পাকতে পাবলৈ চেষ্টা কৰিব লাগিব। ঠিক তেনেদৰে লাইনসমূহ আমি এনেকৈ একে কৰোঁ, কিন্তু সেয়াকে নকৰি আমি একেটা একেবাৰতে কৰাৰ চেষ্টা কৰিব লাগে। তো এনেদৰে আমি ৰাউণ্ডসমূহ প্ৰায় এশবাৰ চেষ্টা কৰিব লাগিব পাৰোঁ। এইসমূহ আমাৰ ভৱিষ্যতলৈকো প্ৰয়োজন হ'ব আৰু ইয়াৰ জৰিয়তে আমাৰ হাতখন ছবি অঁকাৰ বাবে সাজু হৈ উঠিব খুব সুন্দৰভাৱে। আমি পিছত কোনো এটা বস্তু অংকন কৰোঁতে আমাৰ এইসমূহ আচলতে ছবি গ্ৰামাৰ হয়, এই গ্ৰামাৰসমূহে আমাক সহায় কৰিব। ধন্যবাদ, চেনেলটি আগবঢ়াই নিবৰ কাৰণে আপোনালোকে ছাবস্ক্রাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, লাইক কৰিব আৰু লগতে বেল আইকনটি বজাই দিব পৰৱৰ্তী ভিডিঅ'সমূহ চাবৰ বাবে।